অহা কেইদিনমানৰ ভিতৰত যিসকলে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল অসম আঁচনিৰ বাবে আবেদন কৰিছিল তেওঁলোকৰ ইণ্টাৰভিউ প্ৰক্ৰিয়া আৰম্ভ হ'ব। মই আমাৰ জিলা আয়ুক্ত ডাঙৰীয়াক অনুৰোধ কৰিম ধেমাজিৰ ইণ্টাৰভিউ প্ৰক্ৰিয়া যাতে 30-45 দিনৰ ভিতৰত আমি শেষ কৰিব পাৰোঁ, ধেমাজিৰ যুৱক যুৱতীসকলে এই আঁচনিৰ জৰিয়তে যাতে উপকৃত হ'ব পাৰে। তৃতীয়তে আমাৰ আইসকল আজিৰ সভাত উপস্থিত আছে, আপোনালোকক যি আমি মহিলা উদ্যমিতা আঁচনিৰ ফৰ্ম দিছিলোঁ, কোনে কোনে ফৰ্ম ঘৰত লৈ গ'ল হাত উঠাওকচোন, মাত্ৰ এইখিনিয়ে মহিলাই লৈ গ'ল, কোনে কোনে লৈ গ'ল হাত উঠাওক, 10,000 টকাৰ কাগজ কোনে কোনে ঘৰত লৈ গ'ল, এতিয়াহে বুজি পাইছে। এতিয়া কাগজ কন্ট হা নহয় ঘৰত ৰাখি থলে কণী পাৰিব পাৰিব জানো, নাপাৰিব নহয়। এতিয়া আপোনালোকে কাগজখন ফৰ্মখন ফিল আপ কৰি 3 বা 4 তাৰিখে আপোনালোকে চৰকাৰক ঘূৰাই দিব লাগিব। ফৰ্মখন ফিল আপ কৰিছেনে নাই? যিসকলে কৰা নাই তেওঁলোকক জীৱিকা সখী বাইদেউসকলে সহায় কৰি দিব, 3, 4 আৰু 5 তাৰিখৰ ভিতৰত নিদিলে পিছত আৰু ফৰ্মখন দিব নোৱাৰিব। সেইকাৰণে আপোনালোকে এই ফৰ্মখন পেপাৰত দিন পাব, ধেমাজিত কোন তাৰিখে পাব দিব লাগিব, হয় 3 তাৰিখ 4 বা 5 তাৰিখ, 3 দিনৰ ভিতৰতে এদিন। গতিকে সুন্দৰকৈ ফৰ্মখন আপোনালোকে ফিল আপ কৰি ফৰ্মখন জমা দিয়ক। ৰেডি হৈছেনে নাই? এতিয়া ৰেডি আজিৰ পৰা হৈ যাওক, বুজি পালেতো? নহ'লে 3 তাৰিখটো পাৰ হৈ যাব, পিছত ফৰ্মেও কণী নিদিব, টকাও নোহোৱাব, পিছত আপোনালোকে মোক ক'ব CMA এনেই ক'লে বুলি। গতিকে আপোনালোকে ফৰ্মখন উভতাই দিয়াৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব। 3 নম্বৰ, আমাৰ যিসকলে অৰুণোদয় আঁচনি পাই আছে, এইবাৰ বাজেটত আমি ঘোষণা কৰিছোঁ যে আৰু 3 লাখ পৰিয়ালক আমি নতুনকৈ অৰুণোদয় দিওঁ। এইবাৰ আমি লাহে লাহে এটা সিদ্ধান্ত ল'ব খুজিছো যে যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড আছে তেওঁলোককে যাতে আমি অৰুণোদয়টোৰ লগত দিব পাৰোঁ। এই বিষয়ে চৰকাৰৰ ঘৰত চিন্তা চৰ্চা চলি আছে, কিন্তু তাৰ লগত এইবাৰ আমি আৰু এটা সিদ্ধান্ত লৈছোঁ যে ৰেচন কাৰ্ড বা যদি অৰুণোদয় থাকে তেওঁলোকৰ ঘৰবিলাকত প্ৰধানমন্ত্ৰীৰ ইঞ্চুৰেঞ্চ স্কিম যিটো আমাৰ সুৰক্ষা যোজনা আছে তাৰ লগতো আমি সংলগ্ন কৰি দিম, যাতে এক্সিডেণ্ট হ'লে, মৃত্যু হ'লে, বেমাৰ হ'লে 2 লাখ টকা পৰ্যন্ত আমি তাৰ পৰাও পাব পাৰোঁ। আমাৰ হেল্থ কাৰ্ডটো আছে, প্ৰধানমন্ত্ৰীৰ আয়ুষ্মান ভাৰত, মুখ্যমন্ত্ৰীৰ আয়ুষ্মান ভাৰত, কিন্তু ইঞ্চুৰেঞ্চ যদি আমি কৰি লওঁ তেতিয়াহ'লে আমি আৰু 2 লাখ টকা আমি বেমাৰৰ সময়ত, এক্সিডেণ্টৰ সময়ত, মৃত্যুৰ সময়ত আমাৰ পৰিয়ালটোৱে পাব পাৰিব। আৰু সেইকাৰণে মই আপোনালোকক অনুৰোধ কৰিম যে কিছুদিন পিছত আপোনালোকৰ তাত ইঞ্চুৰেঞ্চৰ ফৰ্ম ফিল আপ কৰাৰ কাৰণে মানুহ যাব, আপোনালোকে ফৰ্ম ফিল আপ কৰি দিব, প্ৰিমিয়াম আপোনালোকে দিব নালাগে, প্ৰিমিয়ামটো চৰকাৰে চৰকাৰৰ ঘৰৰ পৰা দিব, আপোনালোকে মাত্ৰ চহীটো কৰি দিব লাগিব, হ'ব নহয়। ইয়াৰ পিছত মই আপোনালোকক এটা অনুৰোধ কৰিম যে আমাৰ যিবিলাক মেট্ৰিক পাছ কৰা ছোৱালী আছে, এইবাৰ আমি এটা নতুন আঁচনি দিছোঁ বাজেটত, আঁচনিটোৰ নাম হ'ল নিযুত মইনা, নিযুত মানে 10 লাখ, ঠিক আছে। এতিয়া আমাৰ চৰকাৰে দুখীয়া ঘৰৰ নামভৰ্তি বিনা পইচাত কৰি দিয়ে আৰু কলেজত নামভৰ্তি ফ্ৰী আছে, কিন্তু নামভৰ্তিটোহে ফ্ৰী, কিতাপ কিনিব লাগিব, কলেজত অহা যোৱা কৰিব লাগিব। এই কাৰণে বহুত ল'ৰা ছোৱালী, বিশেষকৈ ছোৱালীক এতিয়াও মাক বাপেকে কলেজত মেট্ৰিক পাছ কৰাৰ পিছতো নপঠায়,
এতিয়া মেট্রিক চলি আছে, এইবার যিসকলে মেট্রিক পাস করে কলেজত এডমিশন লব বিনা পয়সার এডমিশন তো হবই, আমি আরো 10,000 টাকা সরকারের পর দি দিই ছালীবিলাক। আর যাকে হায়ার সেকেন্ডারি পাস করে কলেজত এডমিশন লব গ্রেজুয়েশনের কারণে আমি 12,500 টাকা দি, আর যাকে ইউনিভার্সিটি পড়িব আমি 15,000 টাকা আমি একাউন্টত দি। ইমান সুবিধা আমি কিয় দিছো, যাতে কোনো ছোৱালী কলেজত যাওয়ার পর যাতে বঞ্চিত হয়ে না থাকে। সেই কারণে মই আজি আমার মিটিংত যিমান মা আর দেউতা আছে তেওঁলোকক মই অনুরোধ করিম, এইবার ধেমাজির যিমান ছোৱালী মেট্রিক পাস করিব প্রত্যেক যদি ছোৱালীয়ে যাতে কলেজত এডমিশন লয়, তার বাবে আপনার মই চিন্তা করিবর বাবে অনুরোধ করি।